নমস্কার, নতুন ভিডিওটিলে মই স্বাগতম জানালো আৰু নতুন বছৰৰ আপোনাক সকলোকে শুভেচ্ছা জানালো। মই আশা কৰো আপোনালোকৰ মনৰ সকলোবিলাক কামনা পূৰ্ণ হয় আৰু সকলো ল'ৰা ছোৱালী আপোনালোকৰ পঢ়া শুনা কৰে, এই মই আপোনালোকক কামনা কৰিলোঁ। মই এতিয়া হৰগুৰি মন্দিৰ আহি পালোঁ। ইমান মানুহ আহি আছে, যাই আছে, চাওকচোন। মই এতিয়া হৰগুৰি মন্দিৰ গেট পাম আৰু। তাত কিমান মানুহ পিকনিক খাই আছে এতিয়া পথাৰৰ মাজত। মই এতিয়া মেইন গেট এখন আহি পালোঁ, মই এতিয়া ভিতৰলৈ যাই থাকিম। এই চা কিমান দূৰৰ পৰা মানুহবিলাক আহিছে পিকনিক খাবা। এই চাক মন্দিৰত ইমান মানুহ হৈছে। চাতি বন্তি লগাই আছো আমি হৰগুৰি মন্দিৰৰ ভিতৰত। চাওকচোন আপোনালোকে ইমান ধুনীয়া কৰি মানুহে লগাই আছে চাতি বন্তি, ইমান মানুহ ভিৰ দেখা পাৰে। আমিও চাতি বন্তি লগালোঁ ইয়াতে, আৰু কিমান মানুহ ভিৰ ইয়াতে হৰগুৰি মন্দিৰৰ ভিতৰত। সকলোৱে ধূপ ধূনা লগাই চাতি বন্তি লগাই দিব আহিছে। চাওক আপোনালোকে কিমান মানুহ ভিৰ হৈছে, লাইন কাটি ৰেডি আহি আছে মানুহ। ইমান মানুহ পিকনিক খোৱা মানুহ আছে। এতিয়া আমি মন্দিৰ ভিতৰত যাম, মেইন মন্দিৰৰ ভিতৰত। মন্দিৰৰ ভিতৰত মানুহ সেৱা কৰি আছে, সকলো পূজা মন্ত্ৰ মাতি আছে বামুণে। চাওক আপোনালোকে এইটো হ'ল ভিতৰৰ মন্দিৰ। চাওক আপোনালোকে লাইন বাকী কিমান কৰি আছে। এই ভিতৰত পৰিৱেশ আপোনালোকে চাই থাকক। এই মন্দিৰ হৰগুৰি মন্দিৰ এইটোৰ ভিতৰত এইটো মন্দিৰ মনোভাৱ পূৰণ হয় মানুহৰ। সকলোৰে পূজা কৰিলে ইয়াতে আহিলে পৰঠা চাইমিন বনাই আছে ইয়াতে। আমি এতিয়া পৰঠা খাব যাওঁ, কি ধুনীয়া পৰঠা চাইমিন।
তাত কিমান মানুহ আহি আছে যাই আছে মানুহ কিমান মন্দিরত ভিতৰত আহি আছে বাহিৰত আছে কিমান পিকনিক খাই আছে মানুহ চাকচোন আপোনালোকে ৰেল কোৱাৰ ৰেল পকা মিঠে কি ধুনীয়া মিঠাই ওলাইছে মানুহ কিমান দিন ভিতৰ পৰা বাহিৰ ওলাই আছে এই চাকে কি নাম বিপ্ৰ ডেকা এই সোণাপুৰৰ চকত বহে কি ধুনীয়া জিলাপি চাকচোন কম দামতে দিয়ে আহোঁতে বঢ়িয়া জিলাপি বনায় এই বিপ্লৱে ফুলিমেল কৰি দেশ দুশ আশী টকা গোলাপ ফুল আমাৰ তেতেলিয়ান নিজ বাউকি হৰগৰি মন্দিৰৰ মই এজন সদস্য হওঁ আমাৰ প্ৰতি বছৰে 1 জানুৱাৰী দিনাখন এটা উৎসৱমুখী পৰিৱেশে হয় বহুত ডাঙৰ হয় নে হয় হয় বহুত ভক্ত আমাৰ ইয়াত আগমন হয় দূৰ দূৰণিৰ পৰা আহে আজি দিনটোত আমাৰ এটা উৎসৱমুখী পৰিৱেশ হয় গাঁৱৰ প্ৰতিজন ডেকা বুঢ়াকে ধৰি যুৱক যুৱতীকে ধৰি আমাৰ ইয়াত সকলোৱে ভুলেণ্ডাৰ হিচাপত থাকে আৰু খানা খাই ইয়াত আনন্দ উপভোগ কৰে বছৰটো ভালে কুশলে যাবৰ কাৰণে মানে মানুহৰ মাজত সকলো মিলাপ্ৰীতিৰ মাজত মই গম পাইছোঁ আপোনালোকৰ এই হৰগৰি মন্দিৰত যিটো ভাবে সেইটো মনোভাৱ পূৰণ হয় আপুনি ঠিকে ঘূৰিছে আমাৰ মহাপ্ৰভু সদাশিৱ বাবাৰ মনত যি কামনা কৰি আহে তেতিয়াই ফলে অনাগত কিছুদিন আগতে আমাৰ শুৱালকুছিৰে এজন এহাল দম্পতীৰ ল'ৰা ছোৱালী আছিল ইয়াত তেওঁ কৈছে ল'ৰা ছোৱালী যদি জন্ম পায় তেতিয়াহ'লে তেওঁ কিবা এটা দিম বুলি কৈছিল তেওঁলোকৰ মানস কৰি যোৱাৰ প্ৰায় দুবছৰ পিছতে তেওঁলোকৰ একেলগে যজা সন্তান দুটা জন্ম সন্তান দুটা জন্ম পাইছে ল'ৰা তাৰপিছত তেওঁ পানীৰ যোগানটো দিছে কাৰণ ই আমাৰ পানীৰ যোগানটো ইয়াত প্ৰব্লেম আছিল তেনেকৈ আৰু বহুত এনেকুৱা প্ৰমাণ আছে আমাৰ যিটো বহুত দূৰৰ মানুহ আহে আৰু ইয়াতে আপোনালোকে সকলোৱে ইয়াতে আহিব মনৰ আশা পূৰণ হয় আপোনালোকে সকলো এই হৰগৰি মন্দিৰত এবাৰ হ'লেও আহি যাব সকলোৱে আহি এটা পূজা কৰি গুচি যাব ইয়াতে হয় হয় ঠিক আছে সকলোকে ৱেলকাম জনালোঁ আজি 2023 চনটো গুচিয়ে গ'ল আৰু 2000 আহিবলৈকে 2023-24 চনকে ধৰি নানান ধৰণৰ আৰু শিৱ মহাপ্ৰভু শিৱৰাত্ৰি পূজাও আমাৰ ইয়াত ডাঙৰকৈ হয় আৰু নানান ধৰণৰ উৎসৱ মাঘৰ মাহটো পূৰা দিন মাজোৰা কাৰ্যসূচীৰে আমাৰ প্ৰগ্ৰেম চলি থাকে ইয়াত বহুত ভক্ত হয় আপোনালোকে আহক সকলোৱে উপভোগ কৰক ঠিক আছে ধন্যবাদ ঠিক আছে আপোনালোকে কিমান মানুহ পথাৰত